তো হে গাইজ ওয়েলকাম ব্যাক টু দ্য আনাদার ভিডিও। সো বন্ধুসকল লৈ এটা বিশেষ গুৰুত্বপূৰ্ণ ভিডিও। সো বন্ধুসকল যিসকল ছাত্ৰ ছাত্ৰী গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত পঢ়ি আছে BA BCom BSc, তো সেইসকল ছাত্ৰ ছাত্ৰী আৰু লগতে যিসকল ছাত্ৰ ছাত্ৰী আইডলত পঢ়ি আছে, তো সেইসকল ছাত্ৰ ছাত্ৰীৰ বাবে এই ভিডিওটো মোষ্ট ইম্পৰ্টেণ্ট। অৰ্থাৎ যিসকল ছাত্ৰ ছাত্ৰী 2015-2016 বেচৰ এৰিয়াৰৰ হয় ছাত্ৰ ছাত্ৰী, তো সেইসকল ছাত্ৰ ছাত্ৰী আৰু আইডলৰ যিসকল ছাত্ৰ ছাত্ৰী, সেইসকল ছাত্ৰ ছাত্ৰী যিটো আগন্তুক 6 সেমিষ্টাৰৰ এক্সাম আছে, সেই 6 সেমিষ্টাৰৰ এক্সামৰ কাৰণে এখন ফৰ্ম ফিল আপ কৰিব লাগে। সো সেই ফৰ্মখনৰ যিটো লিংক, সেই লিংকটো এই ভিডিওটোত আপোনালোকে গম পাব, বা সেই ফৰ্মখন আপোনালোকৰ ফিল আপ কৰিলে আপোনালোকে এই 6 সেমিষ্টাৰৰ যিটো এক্সাম, সেই এক্সামটো দিব পাৰিব। সো ভিডিওটো আপোনালোকৰ বাবে মোষ্ট ইম্পৰ্টেণ্ট হয়, ভিডিওটো সম্পূৰ্ণকৈ চাই থাকিব। সো ভিডিওটো আৰম্ভ কৰাৰ আগত আৰু এটা অনুৰোধ, যদি এই ভিডিওটো এতিয়ালৈকে লাইক কৰা নাই প্লিজ লাইক কৰি দিব। মিষ্টাৰ সগম ইউটিউব চেনেলত নতুন আহিলে প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। সো বন্ধুসকল আহক আজি ভিডিওটো আমি আৰম্ভ কৰোঁ। সো বন্ধুসকল আপোনালোকে নিশ্চয় চাই আছে যে মই গুৱাহাটী ইউনিভাৰ্চিটিৰ যিটো অফিচিয়েল ৱেবছাইট, তাতে মই অলৰেডি ভিজিট কৰিছোঁ। তো ইয়াতে অহাৰ পিছত আপোনালোকে তলফালে স্ক্ৰল কৰিব আৰু ইয়াতে দিয়া আছে এক্সামিনেশ্যন নটিফিকেশ্যন। তো সো ইয়াতে ক্লিক কৰাৰ পিছত আপোনালোকে এইখন পেজত আহিব আৰু ইয়াতে দিয়া আছে দুটা নটিচ লেটেষ্ট। সো এইটোলৈ মই অলৰেডি এটা ভিডিঅ' বনাইছোঁ যে আপোনালোকৰ যিসকল ছাত্ৰ ছাত্ৰী BA BCom BSc ফাৰ্ষ্ট ছেমিষ্টাৰ আৰু ফিফ্থ ছেমিষ্টাৰৰ অনলাইন এক্সাম হ'ব, সেইসকল ছাত্ৰ ছাত্ৰীৰ যিটো SOP বা অনলাইন এক্সাম দিয়াৰ যিটো নীতি নিয়ম, সেই নীতি নিয়মটো কেনেকুৱা, সো তাৰ বিষয়ে আজি অলৰেডি এটা মই ভিডিঅ' বনাইছোঁ, পুৱাই এটা ভিডিঅ' আপলোড কৰিছোঁ। তো ভিডিঅ'টো আপোনালোকে যদি চোৱা নাই চাই ল'ব যে অনলাইন এক্সাম কেনেকৈ দিব লাগিব বা কেনেকুৱা নীতি নিয়ম। তো সম্পূৰ্ণ ভিডিঅ' আপোনালোকক বুজাই দিছোঁ, তো চাই ল'ব। সো এতিয়া কথা হ'ল যে আপোনালোকৰ যিটো 6 ছেমিষ্টাৰৰ এক্সাম হ'ব BA BCom BSc 2015-2016 আৰু আইডলৰ ছাত্ৰ ছাত্ৰীৰ বাবে। সো তাৰ বাবে যিটো এক্সামিনেশ্যন ফৰ্ম ফিল আপৰ লিংক, সেই লিংকটো কেনেকুৱা। সো ইয়াতে ক্লিক কৰিলোঁ। সো ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত এখন PDF অপেন হ'ব। সো এইটো আপোনালোকৰ PDF, সো এইটো মই আপোনালোকক দেখাই আছোঁ। তো ইয়াতে আপোনালোকে নিশ্চয় চাই আছে, ইয়াতে দিয়া আছে দিছ ইজ ফৰ ইনফৰমেশ্যন of all concerned that the student of semester 6 batch 2015 and 16 including idol can fill up the examination form through the following link. The last date for filling the form is 12th of August 2021. So ইয়াতে কোৱা আছে যিসকল ছাত্ৰ ছাত্ৰী 2015-2016 আৰু আইডলৰ ছাত্ৰ ছাত্ৰী, তো সেইসকল ছাত্ৰ ছাত্ৰীৰ যিটো 6 ছেমিষ্টাৰৰ এক্সাম, সেই 6 ছেমিষ্টাৰৰ এক্সামৰ কাৰণে যিটো ফৰ্ম ফিল আপৰ লিংক, সেই লিংকটো ইয়াতে দিয়া আছে। তো এই লিংকত আপোনালোকে গৈ সেই ফৰ্মখন ফিল আপ কৰিব লাগিব। আৰু লগতে ইয়াতে কোৱা আছে আপোনালোকৰ যিটো ফৰ্ম ফিল আপৰ লাষ্ট ডেট, সেইটো হ'ল 12 তাৰিখ, এই আগষ্টৰ 12 তাৰিখলৈকে আপোনালোকে এইটো ফিল আপ কৰিব পাৰিব। তো এই ফৰ্মখন আপোনালোকে যিমান সোনকালে পাৰে ফিল আপ কৰি ল'ব। আৰু মই যদি পাৰোঁ, যদি কেণ্ডিডেট মিলে, তেতিয়াহ'লে ময়ো ভিডিঅ' বনাই আপোনালোকক কৈ দিম যে কেনেকৈ ফৰ্মখন ফিল আপ কৰিব লাগে। সো এই আছিলে ভিডিঅ'টো। তো ভিডিঅ'টো ভাল পালে প্লিজ লাইক কৰি দিব। মিষ্টাৰ সগম ইউটিউব চেনেল নতুন আহিলে প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। সো বন্ধুসকল আজিলৈকে বাই, জয় অসম।